নমস্কাৰ নিউজ 18 ডিজিটেল পেজলৈ মই পাপৰি আপোনালোকক স্বাগতম জনাইছো আৰু আজি দিনটোৰ সবাতোকে ডাঙৰ খবৰটোৱে হৈছে যে এগৰাকী মেধাৱী ছাত্ৰীৰ কৰুণ মৃত্যু এগৰাকী মেধাৱী ছাত্ৰী তেলেংগানাৰ ছাত্ৰী আইআইটিৰ ছাত্ৰী আছিল তেওঁ গতিকে অলে সপোন দেখি পিতৃ মাতৃয়ে তেওঁক আইআইটিত অৰ্থাৎ গুৱাহাটী আইআইটিলৈ আনিছিল আৰু ইয়াত থৈ তেওঁলোক নিশ্চিন্ত হৈ আছিল নিশ্চয় কাৰণ আইআইটিৰ ষ্টুডেণ্ট বুলি ক'লে যে আইআইটিত চিট পোৱা ষ্টুডেণ্ট অৰ্থাৎ কিমান মেধাৱী এইসকল ছাত্ৰ ছাত্ৰী তাৰ মাজত এইগৰাকী ছাত্ৰীৰ মৃত্যু হোৱাই যথেষ্ট কিন্তু এক প্ৰকাৰ লোকচান গতিকে এনেধৰণৰ ঘটনাই সকলোকে ভবাই তোলে চিন্তান্বিত কৰি তোলে প্ৰসংগ কেইবাটাও উত্থাপন হয় প্ৰথম কথাটোৱে হৈছে ছাত্ৰীগৰাকীৰ মৃত্যু কেনেকৈ হ'ল এতিয়া কথা হৈছে প্ৰথম কথা হৈছে অত্যাধিক নিচাযুক্ত দ্ৰব্য সেৱন কৰিছিল যদি অত্যাধিক সুৰা সেৱন কৰি তেওঁৰ মৃত্যু হৈছে তেতিয়াহ'লে তেওঁ সেইগৰাকী ছাত্ৰীয়ে সেই সুৰাৰ সৈতে কিবা হয়তো তেওঁ অত্যাধিক নিচাযুক্ত অন্য দ্ৰব্য মিহলি কৰি খাইছিল নেকি প্ৰশ্ন বহু উত্থাপন হৈছে কিন্তু কাৰণ তেওঁলোকে যেতিয়া কাৰণ ইয়াৰ সাধাৰণ মৃত্যু নহয় সাধাৰণ মৃত্যু নহয় আৰক্ষীৰ হাতত কোনো ক্লু নাই পৰা দুটাকৈ কোঠালি তেওঁলোকে বুক কৰিছিলোঁ আমি ঘটনাটো আৰম্ভণিৰ পৰা কৈছোঁ আই আই টি হোষ্টেলৰ ছাত্ৰ ছাত্ৰী তেওঁলোক চাৰিগৰাকীকৈ ছাত্ৰ ছাত্ৰী দুগৰাকী ছাত্ৰ দুগৰাকী ছাত্ৰী তেলেংগানাৰ তেওঁলোক বন্ধু তেওঁলোকে 31 তাৰিখে ওলাই আহিছিল গুৱাহাটীলৈ চিটিলৈ ওলাই আহিছিল আৰু এনেদৰে বহু ছাত্ৰ ওলাই আহে গতিকে দিনৰ ভাগত তেওঁলোক যেতিয়া ওলাই আহিছিলে তেওঁলোকে আনকি ৰেজিষ্টাৰত নিজৰ নাম তাত তেওঁলোকে ৰেজিষ্টাৰ কৰি আহিছিল ওলাই অহাৰ পিছত তেওঁলোক আহিছিল ৰুদ্ৰাক্স মলৰ এক্সটিকা বাৰলৈ তাত তেওঁলোকে যেতিয়া তাত তেওঁলোকে পাৰ্টি কৰিছিল কৰি তেওঁলোকে 11:20 চিটি পেলেচত পল্টন বজাৰ এখন হোটেলত তেওঁলোকে দুটাকৈ কোঠা বুক কৰে 202 208 202 নামৰ কোঠাত ছাত্ৰী দুগৰাকীয়ে ভাড়াত লয় আৰু যেতিয়া তেওঁলোকে সেই হোটেলত প্ৰৱেশ কৰিছিল আমি এইখিনি উল্লেখ কৰিছোঁ তেওঁলোকে অনলাইন যোগে হোটেল বুক কৰিছিল আৰু যেতিয়া তেওঁলোকে হোটেলত প্ৰৱেশ কৰিছিল হোটেলৰ মেনেজাৰে তেওঁলোকৰ মুখৰ পৰা সুৰাৰ গোন্ধ পাইছিল সেয়া তেওঁলোকৰ অৰ্থাৎ হোটেলৰ মেনেজাৰে কোৱা কথা যে সুৰাৰ গোন্ধ পোৱা গৈছিল কিন্তু তেওঁলোকে যি অৱস্থাত আছিল তেওঁলোকে নিচাসক্ত অৱস্থাত আছিল তেওঁলোকে ভাগে ভাগে নিজৰ নিজৰ কোঠালীলৈ গুচি গৈছিল পুৱাৰ ভাগত এই বন্ধুৱে আহি কৈছিল যে তেওঁলোকৰ সৈতে থকা বান্ধৱীগৰাকীৰ স্বাস্থ্যৰ অৱনতি ঘটিছে গতিকে তেওঁলোকক সহায় লাগে আৰু তেতিয়া হোটেলৰ তৰফৰ পৰা 108 মতা হৈছে তাৎক্ষণিকভাৱে হোটেল 108 আহি পাইছিলহি আৰু ছাত্ৰীগৰাকীক যিগৰাকী ছাত্ৰীৰ কথা আমি কৈ আছোঁ তেখেতক GMCHলৈ লৈ যায় কিন্তু লৈ যোৱাৰ পথতে ছাত্ৰীগৰাকীৰ মৃত্যু হয় তাৎপৰ্যপূৰ্ণ কথা এই ঘটনা 1 তাৰিখে ঘটিছিল কিন্তু আৰক্ষীয়ে সেই খবৰ আৰক্ষীৰ মুখৰ পৰা হওক আই আই টিৰ তৰফৰ পৰা হওক কোনো ধৰণৰ খবৰ কিন্তু নোলাল বাহিৰলৈ আৰক্ষীয়ে এতিয়ালৈকে আনকি এই মুহূৰ্তলৈকে আৰক্ষীয়ে একো কোৱা নাই ঘটনাৰ তদন্ত আৰক্ষীয়ে কৰিছে পল্টন বজাৰ আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে অৱশ্যে আৰক্ষীয়ে এতিয়ালৈকে স্পষ্ট কৰি কোৱা নাই যে তেওঁলোকে প্ৰকৃততে নিচাযুক্ত দ্ৰব্য বুলি ক'লে তেওঁলোকে ড্ৰাগছ সেৱন কৰিছিল নেকি সেয়া স্পষ্ট নহয় যদিও অত্যাধিক নিচাযুক্ত দ্ৰব্য বুলি কোৱা হৈছে গতিকে সেয়া ড্ৰাগছ হ'ব পাৰে বা সুৰা হ'ব পাৰে কিন্তু সুৰাৰ হ'লে এনেকুৱা ধৰণৰ এটা অৱস্থালৈ যাব নেকি যে তেওঁ অচেতন হৈ পৰিব প্ৰশ্নত এনেকুৱা ধৰণৰ উত্থাপন হৈছে নে তেওঁৰ অজানিতে কোনোবাই তেনেকুৱা ধৰণে তেওঁক অত্যাধিক নিচাযুক্ত দ্ৰব্য সেৱন কৰাইছিল নেকি হ'ব পাৰে নহ'বও পাৰে যিয়ে নহওক আৰক্ষীয়ে এতিয়ালৈকে কোৱা নাই প্ৰাৰম্ভিক পৰ্যায়ৰ কথা কৈছোঁ আৰু তাৰপিছত তিনিগৰাকীক ছাত্ৰ ছাত্ৰীক আৰক্ষীয়ে সোধা পোছা কৰে সোধা পোছা কৰাৰ অন্তত তেওঁলোকক যাবলৈ দিয়া হয় এতিয়া আহিল আই আই টি প্ৰসংগ আই আই টিৰ তৰফৰ পৰা কি কয় আই আই টিৰ তৰফৰ পৰা কোৱা হয় সেই যিহেতু তেওঁলোকক ফোনো কৰা গৈছিলে সোধাও হৈছিলে এই খবৰৰ ক্ষেত্ৰত তেওঁলোকে বৰ বিশেষ এটা মত নিদিলে আৰু শেহতীয়াকৈ তেওঁলোকে এক বিবৃতি দিলে সংবাদ মাধ্যমলৈ যে তেওঁলোকৰ বাবে এয়া অতিকৈ দুখজনক খবৰ অৰ্থাৎ তাৰ বাহিৰে তেওঁলোকে আৰু এটাও শব্দ নক'লে কিন্তু এতিয়া কথা হৈছে আমি প্ৰথমতে বাতৰিখিনি দি লৈছোঁ তেওঁলোকৰ পিতৃ মাতৃ আহি উপস্থিত হ'ল মাতৃ অহা নাই ছাত্ৰীগৰাকী পিতৃ আৰু খুৰাক আহিল মৃতদেহ লৈ যোৱা হ'ল নিজৰ ঘৰলৈ তেওঁলোকে কোনো ধৰণৰ গোচৰ ৰুজু নকৰিলে আনকি সংবাদ মাধ্যমৰ আগতো তেওঁলোকে একো কথা নক'লে অৱশ্যে তেওঁলোকৰ বাবে এয়া অস্বাভাৱিক আছিল এটা তেওঁলোকে নভবা নিচিনা কথা আছিল সেইবাবে তেওঁলোকে সংবাদ মাধ্যমৰ আগত একো নক'লে গতিকে তাত আৰু ক'ব লগা একো নাই তেওঁলোকে মৃতদেহ লৈ গ'ল এতিয়া কথা হৈছে এগৰাকী মেধাৱী ছাত্ৰী পিতৃ মাতৃয়ে সপোন দেখিছিল ছাত্ৰীগৰাকীক লৈ ভৱিষ্যতৰ সপোন দেখিছিল ছাত্ৰীগৰাকীয়েও দেখিছিল কিন্তু কেনেকৈ আহি তেওঁ এই পাকচক্ৰটোত সোমাই পৰিল তেওঁলোকে তেওঁ পঢ়াৰ সলনি লাইফটো এনজয় কৰাৰ কথা তেওঁ কেনেকৈ ভাবিবলৈ পাৰিলে তাৰ উপৰিও এতিয়া বিভিন্ন প্ৰসংগ উত্থাপন হৈছে আই আই টি গুৱাহাটীত ইয়াৰ পূৰ্বে বহু ঘটনা সংঘটিত হৈছে তাত যি ছিকিউৰিটি আছে সুৰক্ষাকৰ্মী তেওঁলোকৰ দুৰ্বলতা তেওঁলোকৰ গাফিলতিৰ বাবে ইয়াৰ পূৰ্বেও ঘটনা ঘটিছে ইয়াৰ পূৰ্বেও এগৰাকী ছাত্ৰৰ সলিল সমাধি ঘটিছে ব্ৰহ্মপুত্ৰ নৈত তেওঁ জঁপিয়াই দিছে সলিল সমাধি ঘটিছে ইয়াৰ পূৰ্বেও তাত আত্মহত্যাৰ দৰে ঘটনা সংঘটিত হৈছে গতিকে আই আই টি গুৱাহাটীত ঘটনা বহুত সংঘটিত হৈছে কিন্তু তেওঁলোকে সময়ত কোনো দিনে মুখেৰে এটা শব্দ উচ্চাৰণ নকৰে বা কোনো ধৰণৰ বিবৃতি প্ৰকাশ নকৰে আজি অৱশ্যে সংবাদ মাধ্যমত যেতিয়া এই বাতৰি সম্প্ৰচাৰ হ'ল আৰু নিউজ 18ত বিশেষভাৱে এই বাতৰি যেতিয়া সম্প্ৰচাৰ হ'ল তাৰপিছত তেওঁলোকে বিবৃতি দিয়ে যে এয়া অতি দুখজনক খবৰ
কিন্তু দুখজনক খবর মানে কি এটা পরিয়ালৰ পৰা এগৰাকী জিয়ৰী নাইকিয়া হল এগৰাকী মেধাবী ছাত্রী নাইকিয়া হল আৰু যথেষ্ট লোকচান হল কাৰণ আইআইটি পৰা ওলোৱা এগৰাকী ছাত্রী মানে কি তে আমাৰ বাবে নক্ষত্ৰ আছিল গতিকে সেয়া লোকচান হল আৰু তাৰ ওপৰি কথাটো হৈছে যে এই ঘটনা ঘটিবলৈ পোৱাৰ কাৰণসমূহ যদিহে আমি চাওঁ সুৰা বা ড্ৰাগছৰ প্ৰসংগ যদি এতিয়া আমি উল্লেখ কৰোঁ তেতিয়াহ'লে আই আই টি গুৱাহাটীৰ চাৰিওফালে যিসমূহ নদীৰ ঘাট আছে অৰ্থাৎ নৈ ঘাটত ব্ৰহ্মপুত্ৰ পাৰত যি মটৰ পানী আছে তাত আড্ডা বহে আই আই টি ছাত্ৰসকলৰ সন্মুখতে আছে মা মনসা ৱাইন শ্বপ গতিকে সেই ৱাইন শ্বপৰ পৰা সুৰা ক্ৰয় কৰি তেওঁলোকে যে ক'ত ক'ত আড্ডা দিয়ে লঠিয়া বাগিচাত আড্ডা দিয়ে গতিকে আড্ডাস্থলী আছে তেওঁলোকৰ য'ত তেওঁলোকে আড্ডা দিয়ে তাত এতিয়া ড্ৰাগছৰ বেহা হৈছে আজি কিছুদিন পূৰ্বে আমি দেখুৱাইছিলোঁ যে আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছিলে আৰক্ষীয়ে কিয় এনকাউণ্টাৰ কৰিছিলে কাৰণ সেয়া ড্ৰাগছ সৰবৰাহকাৰী বাহন আছিলে তাত ড্ৰাগছ সৰবৰাহকাৰী আছিলে আৰু সেই ড্ৰাগছ সৰবৰাহ কৰি লৈ যোৱা সেই বাহনখন বা সৰবৰাহকাৰী গৈছিলে আমিন গাঁৱৰ ফালে অৰ্থাৎ সেই অঞ্চলটোত বা নৰ্থ গুৱাহাটীত সেই গোটেই অঞ্চলটোতে যে ড্ৰাগছৰ এক বেহা হৈছে ড্ৰাগছ যে মুকলিভাৱে বিক্ৰী হৈছে তাত থকা পাণ দোকানে দোকানে ড্ৰাগছ হৈছে সেই খবৰ আৰক্ষীৰ হাতত আছে মজুত আছে তথ্য প্ৰমাণ সহ মজুত আছে কিন্তু এই ড্ৰাগছবোৰ যায় ক'লৈ অৰ্থাৎ এই ড্ৰাগছ সৰবৰাহকাৰী টাৰ্গেট নেকি আই আই টিৰ ষ্টুডেণ্ট এইসকল ছাত্ৰ তেওঁলোকে তাত পঢ়া শুনা কৰি বা তেওঁলোকে অত্যাধিক যিহেতু চাপত থাকে তেওঁলোকে অকণমান সেই চাপৰ পৰা মুক্ত হ'বৰ বাবে তেওঁলোকে কেনেবাকৈ আশ্ৰয় লৈছে নেকি ড্ৰাগছৰ তেওঁলোকে ড্ৰাগছ সেৱন কৰাৰ ফলে তেওঁলোকে কেনেবাকৈ মটিভেট হৈছে নেকি কোনোবাই তেওঁলোকক মটিভেট কৰিছে নেকি এয়া কিন্তু নুই কৰিব নোৱাৰে কোনেও যে তেওঁলোক ড্ৰাগছৰ কবলত পৰা নাই বুলি পৰিছে অধিকাংশই পৰিছে আৰু বা যিমানখিনি পৰিছে বাৰু এতিয়ালৈকে তথ্য কিন্তু আছে নথকা নহয় কাৰণ এতিয়ালৈকে বহুকেইটা ঘটনা ঘটিছে কিন্তু কথা হৈছে যে এইসকল ছাত্ৰ আমি কোৱা নাই যে গোটেইখিনি তাৰ মাজত যথেষ্ট ভাল ছাত্ৰ আছে যি পঢ়া শুনাৰ তেওঁলোকে লক্ষ্য জীৱনৰ লক্ষ্য লৈ গৈছে আৰু সেই লক্ষ্য লৈ তেওঁলোকে লক্ষ্যত উপনীত হ'লে আহিব কিন্তু তাৰ মাজত কিছু সংখ্যক ছাত্ৰই কোনোবাই হয়তো এনেধৰণে মটিভেট কৰিব পাৰিছে হয়তো এনেকুৱা ধৰণে হ'ব পাৰে যে বাহিৰৰ পৰা তেওঁলোক আহে পঢ়া শুনাত তেওঁলোকৰ চাপ তেওঁলোকৰ পিতৃ মাতৃৰ এটা চাপ থাকিব অভিভাৱকৰ এটা চাপ থাকিব তাৰ মাজত তেওঁলোকে হয়তো লাইফটো এনজয় কৰাৰ কথা কোনোবাই তেওঁলোকৰ মূৰত সুমুৱাই দিছে আৰু তেওঁলোকে ড্ৰাগছৰ কবলত পৰিব পাৰে পাৰে আমি পাৰে নেকি বুলি কৈ আছোঁ আমি এতিয়ালৈকে কোৱা নাই যে তেওঁলোকে গোটেই আই আই টি ষ্টুডেণ্টে ড্ৰাগছ সেৱন কৰিবলৈ আমি ক'বলৈ যোৱা নাই আমি কৈছোঁ যে কবলত পৰিব পাৰে কাৰণ আশে পাশে গোটেইখিনি ঠাইতে কিন্তু এনেকুৱা ধৰণৰ প্ৰমাণ আছে বা ওচৰত যিখিনি দোকান পোহাৰ আছে তেওঁলোকে কোৱা অনুসৰি এইসকল মেধাৱী ছাত্ৰ ওলাই আহে ওলাই আহি তেওঁলোকে সুৰা ক্ৰয় কৰে বা ড্ৰাগছৰ যিহেতু বিভিন্ন ঠাইত ড্ৰাগছ বেহা চলি আছে তেওঁলোকৰ বাবে একেবাৰে সহজলভ্য হৈ পৰিছে এতিয়া তাত ড্ৰাগছ ড্ৰাগছ সৰবৰাহকাৰী কৈছোঁ আমি যে আৰক্ষীয়ে জানে আৰক্ষীৰ হাতত তথ্য প্ৰমাণ মজুত আছে যে সেইফালে ড্ৰাগছ সৰবৰাহ হয় ক'ত হয় সেয়াও হয়তো আৰক্ষীৰ হাতত তথ্য মজুত আছে কিন্তু যিহেতু দেশৰ ভৱিষ্যত তাত আছে গতিকে তেওঁলোকৰ যাতে তেওঁলোকৰ সেই নিজৰ কেৰিয়াৰটো বা তেওঁলোকে যি ধৰণে আগবাঢ়িছে তাত যাতে ব্যাঘাত নজমে তাৰ বাবে চেষ্টা এটা চলাই থকা থাকে বা চলাই থোৱা হয় কিন্তু কথা হৈছে এই ক্ষেত্ৰত কিমান গুৰুত্ব সহকাৰে ল'ব লাগে আই আই টিয়ে কৈছোঁ আমি দেশৰ ভৱিষ্যত তাত আছে গতিকে দেশৰ ভৱিষ্যত যেতিয়া তাত আছে তাৰ পৰা ছিলেক্টেড হৈ ষ্টুডেণ্টে তাত পঢ়িবলৈ আহে আই আই টিত ছিট পায় গতিকে তেনে ক্ষেত্ৰত আই আই টিৰ দৰে প্ৰতিষ্ঠানে তেওঁলোকৰ বাবে কেনেকুৱা ধৰণৰ কথা চিন্তা কৰিছে অৰ্থাৎ তেওঁলোকে যে বিপথে পৰিচালিত হৈছে তাৰ ওপৰত নজৰ ৰাখিছেনে গুৰুত্ব দিছেনে নে সুৰক্ষাকৰ্মীক মেনেজ কৰি এইসকল ছাত্ৰ ছাত্ৰী ওলাই আহে হোষ্টেলৰ পৰা দিনতে আহি তেওঁলোকে নিশাও যেতিয়া উভতি নাযায় তেওঁলোকৰ ওপৰত প্ৰশ্ন কৰোঁ তাক কোনোৱেই নাই যে তেওঁলোক নিশা কিয় ঘূৰি নাহিল তেওঁলোকে কিয় হোটেল বুক কৰিবলগীয়া হ'ল 31ৰ নিশা তেওঁলোকে গুৱাহাটীলৈ অহা বা ইয়াৰ পূৰ্বে তেওঁলোকে গুৱাহাটীলৈ অহা অ'লা উবেৰ বুক কৰি অহা ৰেপিড'লৈ অহা এনেকুৱা বিভিন্ন তথ্য বিভিন্ন মানুহৰ হাতত আছে কিন্তু তেওঁলোক যে ওলাই আহিছে সুৰক্ষাকৰ্মীয়ে ৰেজিষ্টাৰত নাম ঠিকে লিখিছে উভতি যোৱাৰ কথা এবাৰ নুসুধে কিয় এইসকল সুৰক্ষাকৰ্মী ক'ত মেনেজ হয় নে তেওঁলোকৰ দুৰ্বল তেওঁলোকক অকণমানতে তেওঁলোকে মেনেজ হৈ পৰে এইসকল সুৰক্ষাকৰ্মী যিসকল সুৰক্ষাকৰ্মীৰ হাতত কিন্তু এইসকল ছাত্ৰ ছাত্ৰী বহু কথাই থাকে যেসকল ছাত্ৰ ছাত্ৰী সময়মতে তেওঁলোকে হোষ্টেলৰ পৰা ওলাইছেনে সময়মতে সোমাইছেনে তাৰ মাজত যে অঘটনবোৰ ঘটি আছে গতিকে এই অঘটনবোৰৰ কাৰণে প্ৰশ্ন কাক কৰিব পৰা যাব কাৰণ অভিভাৱকে প্ৰশ্ন নিশ্চিতভাৱে কৰিব যে ইমান সময়ত মোৰ যদি ল'ৰা ছোৱালী ওলাই গৈছে কোনে চাব চাব লাগিব সেই সুৰক্ষাকৰ্মীয়ে বা তাত থকা ছিকিউৰিটি গাৰ্ডৰ কথাই আমি কৈছোঁ গতিকে ইয়াৰ পূৰ্বে বহু ঘটনা ঘটিছে এনেধৰণে ওলাই আহিছে ল'ৰা ওলাই আহি তেওঁ নৈত পৰিছে হলিল সমাধি ঘটিছে ড্ৰাগছৰ কবলত পৰাৰ তথ্য আছে ঠায়ে ঠায়ে আমি লঠিয়া বাগিচাৰ কথা কৈছোঁ তাত আড্ডাৰ কথা আছে ব্ৰহ্মপুত্ৰৰ পাৰত আড্ডাৰ তথ্য আছে সকলোৰে হাতত তেনেহ'লে তেওঁলোকক কোনে চাব গতিকে তেওঁলোক তাৰ মাজত যদি এটা বয়স থাকে বিপথে পৰিচালিত হ'ব পাৰে যদি বিপথে পৰিচালিত হৈছে তেওঁলোকক ভাল পথলৈ কোনে আনিব দায়িত্ব কাৰ আৰু এনেবোৰ কাৰণৰ বাবে এগৰাকী মেধাৱী ছাত্ৰীক হেৰুৱাবলগীয়া হ'ল এগৰাকী মেধাৱী ছাত্ৰী কেৱল পৰিয়াল বুলি নহয়
এগৰাকী মেধাবী ছাত্ৰী, তেওঁৰ দেশৰ ভৱিষ্যত আছিল, কিন্তু তেওঁক হেৰুৱাবলগীয়া হ'ল। গতিকে তেওঁক কোনে বিপথে পৰিচালিত কৰিলে, কোনে তেওঁক গুৱাহাটীলৈ আনিলে, কোনে তেওঁক ইয়ালৈ আনি তেওঁক সেইদিনাখন পাৰ্টি কৰাৰ দিনাখন তেওঁলোকে পাৰ্টি কৰি তেওঁলোকে ঠিকে থাকে, কিন্তু তেওঁলোকে হোষ্টেললৈ উভতি নগ'ল। তেওঁলোকে নিশা ইয়াত কটাবলৈ দুটাকৈ হোটেলৰ ৰুম ল'লে, যি কথা অভিভাৱকে হয়তো কেতিয়াও ভাবিবও নোৱাৰে। আৰু তাৰ মাজতে অচেতন হৈ পৰে, অৰ্থাৎ এতিয়ালৈকে কোৱা বা তথ্য অনুসৰি যে অত্যাধিক নিচাযুক্ত দ্ৰব্য সেৱন কৰাৰ ফলতে মৃত্যু হৈছে। কিন্তু মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্টতহে সকলোখিনি কথা পোহৰলৈ আহিব, যিহেতু গোচৰ ৰুজু নকৰিলে পিতৃ মাতৃয়ে। আৰক্ষীয়ে যিহেতু স্পষ্ট ৰূপত কোনো কথা এতিয়ালৈকে জনোৱা নাই যে প্ৰকৃততে তেওঁৰ মৃত্যুৰ কাৰণ কি, হয়তো আৰক্ষীয়ে জনাব, অনুসন্ধান হয়তো চলিব, কিন্তু ক'ৰবাত নহয় ক'ৰবাত আৰক্ষীয়ে কেনেধৰণে ক'ব বা আৰক্ষীয়ে কি তথ্য আহিব সেয়াও কিন্তু লক্ষণীয় হ'ব যে সঁচাকৈ প্ৰকৃততে সেইগৰাকী ছাত্ৰীৰ মৃত্যু হ'বলৈ পালে কেনেকৈ। কিন্তু পালে কেনেকৈ এইবোৰো আমি যদি কওঁ যে ঠিক আছে, নিচাযুক্ত দ্ৰব্য সেৱন কৰি হৈছে বা অন্য কিবা কাৰণতে হৈছে বা তেওঁ হয়তো ৰোগীয়া আছে, যদি তেনেকুৱাও আছিলে তথাপিতো তেওঁ নিচাযুক্ত দ্ৰব্য যে সেৱন কৰিছে সেয়া হয়, কাৰণ ইতিমধ্যে হোটেলৰ মেনেজাৰে কৈছে। কিন্তু নিচাযুক্ত দ্ৰব্য তেওঁ কি সেৱন কৰিছে, সুৰা নে অন্য কিবা, এতিয়া কথা হৈছে আমি যদি এইখিনি কথাও বাদ দিওঁ, তেতিয়াহ'লে তাত থকা বাকীসকল ষ্টুডেণ্টৰ কথালৈ যদি আমি আহোঁ, তেওঁলোকৰ যদি ভৱিষ্যতৰ কথালৈ আমি আহোঁ, তেতিয়াহ'লে কিন্তু তাত ওচৰে পাঁজৰে IIT ওচৰে পাঁজৰে ড্ৰাগছৰ বেহা আছে, ড্ৰাগছৰ কৱলত পৰিছে। যদি আমি উৰ্টা পঞ্জাৱৰ কথা কওঁ, তাত কিন্তু এতিয়া এইসকল ছাত্ৰ ছাত্ৰী উৰিছে, তাত একাংশ ছাত্ৰ ছাত্ৰী উৰিছে, ড্ৰাগছৰ বেহা তাত চলিছে, দোকানে দোকানে ড্ৰাগছ হৈছে, ড্ৰাগছ সৰবৰাহকাৰীয়ে তাত ড্ৰাগছ দি থৈ আহিছে, এইসকল ছাত্ৰ ছাত্ৰীৰ লক্ষ্য হৈ পৰিছে ড্ৰাগছ সৰবৰাহকাৰীৰ বাবে, কাৰণ এইসকল ছাত্ৰ ছাত্ৰীয়ে নিজৰ সময়খিনি পঢ়া শুনাত দি আছে, গতিকে তেওঁলোকে মানসিক চাপত থাকিব পাৰে, তেওঁলোকে ষ্ট্ৰেছত থাকিব পাৰে, গতিকে সেই ষ্ট্ৰেছ মুক্ত হ'বৰ বাবে তেওঁলোকক হয়তো এই ড্ৰাগছ যোগান ধৰি থকা হৈছে, যি কথা হয়তো জানিবও পাৰে প্ৰতিষ্ঠানখনে নাজানিবও পাৰে। যদি জানিব পাৰে ব্যৱস্থা কিয় গ্ৰহণ কৰা নাই, আৰু যদি নাজানেও তেতিয়াহ'লে জানক, অন্তত এইবাৰ জানক, কাৰণ এগৰাকী ছাত্ৰীৰ মৃত্যু হোৱা মানে সঁচাকৈ ডাঙৰ ক্ষতি IIT ছাত্ৰী। গতিকে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰক, আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰক। আৰক্ষীয়ে নাই কৰা বুলি নাই কোৱা, কৈছোঁ যে আৰক্ষীয়ে কৰিছে, কাৰণ যেতিয়াই ড্ৰাগছ সৰবৰাহকাৰীক আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছিল তেতিয়াই কথাখিনি জলজট হৈছিল যে সেই গোটেই ঠাইখিনিতে কিন্তু ড্ৰাগছৰ সাংঘাতিক ধৰণে মুকলি বেহা চলিছে, য'ত সৰু সৰু দোকানসমূহত এতিয়া ড্ৰাগছ পোৱা যায়। গতিকে আৰক্ষীৰ কৰিবলগীয়া আৰু বহু আছে, অন্ততঃ এইসকল ছাত্ৰ ছাত্ৰীক ৰক্ষা কৰিবলৈ, কাৰণ আমি পুনৰ কৈছোঁ এইসকল হৈছে দেশৰ ভৱিষ্যত, কিন্তু তেখেতসকল বিপথে পৰিচালিত হৈছে একাংশ, আৰু এই বিপথে পৰিচালিত হোৱাৰ ক্ষেত্ৰত তেওঁলোকক কোনে সহায় কৰিছে সেয়া হৈছে আটাইতকৈ ডাঙৰ প্ৰশ্ন। পুনৰ এবাৰ জনাইছোঁ, ড্ৰাগছ, সুৰা, পাৰ্টি আৰু এগৰাকী মেধাৱী ছাত্ৰীৰ কৰুণ মৃত্যু, এই কথাখিনি যিমানে ৰহস্যঘন সিমানে কিন্তু দুখদায়কো হয়। যিয়ে নহওক, ইয়াৰে সৈতে ডিজিটেল লাইভৰ পৰা মই পাপৰি বিদায়।